চেনেল জ্যোতিষ্মিতা দত্তলৈ পুনৰ স্বাগতম। আজি মোক বেলেগ ৰূপত দেখা পাইছে। বলক আজি আপোনালোকক বেলেগ এঠাইত লৈ যাওঁ। এয়া শংকৰদেৱ বিদ্যা নিকেতন বিষ্ণুপথ। ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। এইটো আমাৰ ক্লাছৰুম। প্ৰধান আচাৰ্য মাননীয় শ্ৰীযুত তপন শৰ্মাদেৱ, উপ প্ৰধান আচাৰ্য শ্ৰীযুত খনিন বৰ্মনদেৱ, এয়া গণিতৰ কুমুদ আচাৰ্য, এয়া মোৰ হিন্দী আচাৰ্য, শ্ৰেণী আচাৰ্য প্ৰণীতা দেৱী, এয়া আজি অনুষ্ঠানটিত উপস্থিত থকা আচাৰ্যসকল। নমস্কাৰ আচাৰ্য। নমস্কাৰ আচাৰ্য। আজিৰ অনুষ্ঠানৰ বিশিষ্ট অতিথি, এয়া আমি আহি পালোঁ স্কুল, এয়া নাটক শিকোৱা বাইদেউ। নমস্কাৰ, মই বৰ্ণালী দেৱী, শিশু শিক্ষা সমিতি অসমৰ শিশু বাটিকাৰ প্ৰান্তীয় সংযোজিকা। স্বাধীনতাৰ অমৃত মহোৎসৱৰ উপলক্ষে আমি কণ কণ শিশুসকলক লৈ এখন কনকলতা নামৰ নাটক কৰিবলৈ লৈছোঁ। তাৰ প্ৰস্তুতি আমাৰ খন্তেক পিছতে নাটক আৰম্ভ হ'ব। আপোনালোকে নাটকখন আপোনালোকে চাব আৰু এইটো জ্যোতিষ্মিতা দত্তৰ চেনেল আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰি দিলে আমি ভাল পাম। ধন্যবাদ। আপোনালোকৰ চিনাকি মোৰ অতি মৰমৰ বা, এয়া বদিতা বা। নমস্কাৰ, মই বন্দিতা বৰুৱা। জ্যোতিষ্মিতাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব, তাৰ যিসমূহ বস্তু আছে সেইসমূহ সকলোৱে শ্বেয়াৰ কৰিব, লাইক কৰিব, লগতে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিয়াত সকলোৱে সহায় কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। তাইক লগ পাই আজি খুবেই ভাল লাগিলে, ইমান ধুনীয়া ড্ৰেছত আছে, ভাল লাগিছে। ধন্যবাদ। মোৰ ফ্ৰেণ্ডবিলাকৰ লগত চিনাকি কৰিম। আজিৰ নাটকৰ জ্যোতিপ্ৰসাদ আগৰৱালা, হৰ্ষিত, আজিৰ নাটকৰ কনকলতা, এয়া বা, জয়প্ৰিয়া, কৃষ্টি, এয়া বাহঁত, এয়া কুকু মানে প্ৰাপ্তিবা, এয়া জোনমণি। আজি অনুষ্ঠানটিত উপস্থিত থকা অভিভাৱক অভিভাৱিকাসকল, সকলো আহি আমাক উৎসাহ জনোৱাৰ বাবে ধন্যবাদ। আজিৰ নাটকত মই কনকলতাৰ বান্ধৱী। মাননীয় শ্ৰীযুত অজয় কুমাৰ বৰাদেৱৰ,
মাননীয় বৰাদেৱ, শিশু শিক্ষা মিতি অসমৰ প্ৰান্ত প্ৰচাৰক, তেখেতে পৰিচয় দাঙি ধৰিছো মাননীয় শ্ৰীযুতা ইন্দু নাগপুৰীয়া। পরিচয় নিশ্চয় মর দিয়াটির প্রয়োজন আছে, কারণ কৃষ্ণপদ নিকেতনের অমুক অভিভাবকে আর আশ্চর্য আছে যে মোক বরকৈ চিনি নাপায়। মোর নাম বরদানী দেবী, মই প্রান্ত শিশু বাটিকা বিভাগের অসম প্রান্তর মই সংযোজিকার দায়িত্ব পালন করে আছো। যেহেতু মই শিশুসকলের বাবে কাম করে আছো, আমি ধন্যবাদ জানাইছো যে আপনাদের আগে এই প্রেক্ষাগৃহ ভরাই তুলিছে আর অভিনয় করবলিয়া সকল শিশুরই মানে মোট তরফের শুভেচ্ছা জ্ঞাপন করব। এই আজকে প্রস্তাবিত ভাগর নমস্কার। Get it.